নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো বৰ্তমান ভালেই বাৰু। আজি আপোনালোকৰ বাবে মৰিচা শাকৰ এটি খুবেই টেষ্টি ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। মৰিচা শাকৰ ৰেচিপিৰ বাবে প্ৰথমতে কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দি দিব, আৰু তেলখিনি ভালকৈ গৰম হ'লে মিহিকৈ কটা পিঁয়াজ এটা দি দিব লাগিব, আৰু একেলগতে কেঁচা জলকীয়া 4টা মাজেৰে ফালি দি পিঁয়াজ আৰু কেঁচা জলকীয়াৰ কেঁচা গন্ধ গুচি যোৱালৈকে প্ৰথমতে ভাজি ল'ব। এতিয়া তাত কাটি লোৱা মৰিচা শাক এমুঠি দি দিব লাগিব, আৰু শাকখিনি দিয়াৰ পিছতো ভালকৈ মিহলাই ল'ব। আপোনালোকে মৰিচা শাক এই পদ্ধতিৰে বনাই খাইছেনে? যদি খোৱা নাই এবাৰ খাই চাবচোন। শাক খাই বেয়া পোৱা জনেও খুজি খুজি খাব। শাকখিনি অলপ কোমল হ'লে তাত 2টা কণী ভাঙি দি দিব লাগিব। এতিয়া সোৱাদমতে নিমখ দিব, আৰু হালধি গুড়ি দি দিব। এতিয়া ভালকৈ শাকৰ সৈতে কণী 2টা মিহলাই ভাজিব লাগিব। 5 মিনিটমান সময় লৰাই লৰাই ভাজিব লাগিব। এয়া কণীৰ সৈতে মৰিচা শাকৰ ৰেচিপি ৰেডি হৈ গ'ল। যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ধন্যবাদ।